এই মুহূর্তে দিব বিচাৰিছো এটা ওয়ার ব্রেকিং আৰু এইবাৰ ইজৰাইলে পুনৰ ভয়ংকৰ আক্ৰমণ কৰিছে গাজাত আৰু ইজৰাইলৰ আক্ৰমণত হামাছৰ 19 গৰাকী কৈ নেতাৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে ভয়ংকৰ আক্ৰমণ মধ্যপ্ৰাচ্যত এনেদৰে এটা যুদ্ধৰ দামামা এখন ৰাষ্ট্ৰ আনখন ৰাষ্ট্ৰৰ ওপৰত এই আক্ৰমণ প্ৰত্যাক্ৰমণ আৰু সমান্তৰালভাৱে হিজবুল্লাহ কৰা ইজৰাইলত আক্ৰমণৰ প্ৰতিশোধ স্বৰূপে এনেদৰে এটা ইজৰাইলে পুনৰ হামাছৰ ঘাটিত ভয়ংকৰ আক্ৰমণ কৰিছে আমি অবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ ওয়ার্ড আপডেট লৈ অহাৰ চেষ্টা কৰিছো পুনৰ হামাছৰ শীৰ্ষ নেতাক হত্যা কৰিছে ইজৰাইলে ইজৰাইলে ভয়ংকৰ বোমা আক্ৰমণ কৰিছে ইজৰাইলৰ প্ৰাণঘাতী আক্ৰমণত একেলগে নিহত হৈছে 19 গৰাকীকৈ হামাছ নেতা আৰু হিজবুল্লাহৰ আক্ৰমণৰ প্ৰতিঘোধ কৰিবলৈ আক্ৰমণ প্ৰতিৰোধ কৰিবলৈ এই ভয়ংকৰ আক্ৰমণ কৰিছে ইজৰাইলে এখন স্কুলত হামাছ নেতাৰ উপস্থিতিৰ খবৰ পাইছিল ইজৰাইলী সেনাই আৰু তাৰ পাছতে অতৰ্কিতে আক্ৰমণ কৰে ইজৰাইলে ইজৰাইলৰ এই অতৰ্কিত আক্ৰমণত 19 গৰাকীকৈ হামাছ নেতাৰ মৃত্যু হৈছে গাজা ষ্ট্ৰিপত সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা এটা ডাঙৰ খবৰ ওয়াৰ আপডেট লৈ অহাৰ চেষ্টা কৰিছো পূব খান ইউনিছৰ আবাসান আল কাবিৰা অঞ্চলত বাহৰ পাতি আছিল হামাছ নেতাই আৰু ইজৰাইলে নিহত 19 হামাছ নেতাৰ ফটো নাম ৰাজহুৱা কৰিছে আৰু বিগত দুটা দিনত 120 হামাছ সদস্যক নিষেধ কৰাৰ দাবী উত্থাপন কৰিছে ইজৰাইলে এটা ডাঙৰ খবৰ ইজৰাইলৰ আক্ৰমণৰ পাছতেই জাঙৰ খাই উঠিছে এতিয়া ইৰাণ ইৰাণ এখন মুছলমান প্ৰধান ৰাষ্ট্ৰ আৰু ইৰাণ এতিয়া জাঙৰ খাই উঠিছে এই আক্ৰমণক নৰহত্যাৰ লীলা আখ্যা দিছে ইৰাণে আৰু ইজৰাইলক নৰহত্যাৰ লীলা আখ্যা দিছে আৰু যিকোনো সময়তে হ'ব পাৰে ইৰাণৰ প্ৰত্যাক্ৰমণ ইৰাণে যিকোনো সময়তে ভয়ংকৰ আক্ৰমণ কৰিব পাৰে খান ইউনুছত তীব্ৰতৰ কৰি তোলা হৈছে যুদ্ধৰ আখৰা এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছোঁ উত্তৰ গাজাৰ সাধাৰণ নাগৰিকক খালী কৰি দিয়াৰ আহ্বান উত্তৰ গাজা এতিয়া খালী কৰি দিবৰ বাবে আহ্বান জনাইছে সাধাৰণ নাগৰিকক যিকোনো মুহূৰ্ততেই হ'ব পাৰে ভয়ংকৰ পৰিস্থিতি যিকোনো মুহূৰ্তত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে এটা ডাঙৰ খবৰ পুনৰ হামাছৰ শীৰ্ষ নেতাক হত্যা কৰিছে ইজৰাইলে ভয়ংকৰ এয়াৰ ষ্ট্ৰাইক কৰা হৈছে হামাছৰ ঘাটিত আক্ৰমণ কৰিছে আৰু তাৰ পাছতে ইজৰাইলৰ প্ৰাণঘাতী আক্ৰমণত একেলগে নিহত হৈছে 19 গৰাকীকৈ হামাছ নেতা হিজবুল্লাহৰ আক্ৰমণ প্ৰতিৰোধ কৰিবলৈ এই ভয়ংকৰ আক্ৰমণ কৰিছে ইজৰাইলে আৰু ইফালে ইজৰাইলৰ পক্ষত থিয় দিছে আমেৰিকা আমেৰিকাই প্ৰেৰণ কৰিছে ছাবমেৰিন মিচিগান ছাবমেৰিন প্ৰেৰণ কৰিছে আৰু যুদ্ধৰ আখৰা তীব্ৰতৰ ৰূপত চলি থকা পৰিলক্ষিত হৈছে এই সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছে বিশ্বজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিয়নো গাজা ষ্ট্ৰীপত পুনৰ ভয়ংকৰ আক্ৰমণ কৰিছে ইজৰাইলে ইজৰাইলক যিহেতু আক্ৰমণ কৰিব বুলি ভাবুকি দি অহা হৈছে হিজবুল্লাহ আৰু সমান্তৰালকৈ ইৰাণৰ তৰফৰ পৰা ইৰাণ আৰু হিজবুল্লাহ একেলগে কেইবাটাও প্ৰান্তত ভয়ংকৰ আক্ৰমণ কৰিব বুলি খবৰ আহি থকাৰ মাজতেই কিন্তু এইবাৰ ইজৰাইলে তাৰ আক্ৰমণ আগতেই কৰি দিয়া দেখিবলৈ পোৱা গৈছে হামাছৰ ঘাটিত পুনৰ আক্ৰমণ কৰিছে ইজৰাইলৰ সেনাই গম পাইছিল যে খবৰ পাইছিল IDF-এ হামাছৰ এখন স্কুলত বাহৰ পাতিছে গাজাৰ এখন স্কুলত বাহৰ পাতিছে হামাছৰ নেতাই গতিকে এই হামাছৰ যি নেতাৰ খবৰ পালে ইজৰাইলৰ IDF-এ তাৰ পাছতেই এতিয়া IDF-এ ভয়ংকৰ আক্ৰমণ কৰিছে গাজাত গাজা ষ্ট্ৰীপত আক্ৰমণ কৰাৰ পৰিপ্ৰেক্ষিততে এনেদৰে এতিয়া কেইবাগৰাকীও 19 গৰাকীকৈ হামাছ নেতাৰ মৃত্যু হোৱাৰ খবৰ আহিছে কিন্তু এই যি খবৰ অহাৰ পাছতেই এতিয়া পুনৰ অধিক তৎপৰ হৈ পৰিছে ইৰাণ আৰু হিজবুল্লাহ লগতে হামাছ এফালৰ পৰা আক্ৰমণ কৰি থকা হৈছে ইজৰাইলৰ তৰফৰ পৰা আক্ৰমণ কৰি থকা হৈছে গতিকে যিকোনো মুহূৰ্তত এতিয়া প্ৰত্যাক্ৰমণ কৰিব পাৰে ইৰাণে হামাছৰ লগতে হিজবুল্লাহৰ নেতৃত্বত ইৰাণে ভয়ংকৰ আক্ৰমণ কৰিব পাৰে ইজৰাইলত আৰু এই আক্ৰমণ প্ৰত্যাক্ৰমণৰ খবৰ আহি পৰিছে গতিকে এই খবৰে অৰ্থাৎ এই আক্ৰমণ প্ৰত্যাক্ৰমণে তৃতীয় বিশ্বযুদ্ধৰ সূচনা ইতিমধ্যে যেন কৰি দিছে সেয়া স্পষ্ট হৈ পৰিছে তৃতীয় বিশ্বযুদ্ধৰ যেন আৰম্ভ হৈছে যুদ্ধৰ আখৰা যেন বৰ্তমান চলি আছে আৰু সমান্তৰালভাৱে ইজৰাইলৰ পক্ষত আছে কিন্তু আমেৰিকা সৰ্বশক্তিমান আমেৰিকা আছে ইজৰাইলৰ পক্ষত আৰু গতিকে এই সমগ্ৰ বিষয়টোক লৈ কেতবোৰ নানা প্ৰশ্ন উত্থাপন হৈছে নানা চিন্তাৰ উন্মেষ ঘটিছে বিশ্বজুৰি বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যদিহে এই বিশ্বযুদ্ধ আৰম্ভ হ'বলৈ হয় তেনেহ'লে বিশ্বত ইয়াৰ প্ৰভাৱ কেনেধৰণৰ পৰিব বিশ্বত ইয়াৰ প্ৰভাৱ কি হ'ব তাকে লৈ বিভিন্নজনে বিভিন্ন কমেণ্ট কৰিছে বিভিন্ন প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে যে এই যুদ্ধ যদি ইয়াতে অন্ত নপৰে তেনেহ'লে বিশ্বজুৰি ব্যাপক ক্ষতি হ'ব বিশ্বৰ অৰ্থনীতিত বিশ্বৰ বজাৰত ব্যাপক লোকচানৰ সন্মুখীন হ'ব ৰাষ্ট্ৰসংঘয়ো
যথেষ্ট চেষ্টা চলাইছে এই যুদ্ধৰ অৱসান ঘটাবৰ বাবে, অন্ত পেলাবৰ বাবে। কিন্তু ইখন ৰাষ্ট্ৰ ইখন ৰাষ্ট্ৰক কিন্তু এতিয়ালৈকে ৰেহাই দিয়া নাই। আক্ৰমণ প্ৰত্যাক্ৰমণ চলিয়ে আছে। পুনৰবাৰ ইজৰাইলৰ ভয়ংকৰ আক্ৰমণত 19 গৰাকীকৈ হামাছ নেতা একেলগে মৃত্যু হৈছে, একেলগে হত্যা কৰা হৈছে 19 গৰাকীকৈ হামাছ নেতাক ইজৰাইলৰ তৰফৰ পৰা। গতিকে এই সমগ্ৰ বিষয়টোক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে, এই যে আক্ৰমণ কৰা হ'ল হঠাৎ, তাৰ পাছতে এতিয়া ইৰাণ আৰু হিজবুল্লাই হামাছে পুনৰ ইজৰাইলত ভয়ংকৰ প্ৰত্যাক্ৰমণ কৰিব নেকি যিকোনো মুহূৰ্তত? কিন্তু ভাবুকি দি থকা হৈছে, যিকোনো মুহূৰ্তত এতিয়া ভয়ংকৰ আক্ৰমণ কৰিব পাৰে তিনিটা দিশৰ পৰা, ইৰাণে, হিজবুল্লাৰ নেতৃত্বত, ইজৰাইলৰ।